বন্ধু বান্ধবী অকল, আজিৰ এই ভিডিঅ'টোত আন কেইটামান আমি জেনেৰেল নলেজৰ কুৱেশ্যন আলোচনা কৰিম। ভিডিঅ'টো শেষলৈকে চাই থাকিবা। যদিহে এতিয়ালৈকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষৰ থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা। তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। 1 নম্বৰ প্ৰশ্ন, পল' খেলৰ উৎপত্তি কোন ৰাজ্যত হৈছিল? উত্তৰটো হ'ব, পল' খেলৰ উৎপত্তি হৈছিল মণিপুৰত। 2 নম্বৰ প্ৰশ্ন, ভাৰতৰ স্বাধীনতাৰ সময়ত ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী কোন আছিল? উত্তৰটো হ'ব, ভাৰতৰ স্বাধীনতাৰ সময়ত ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী আছিল ক্লিমিয়েট এটলি। 3 নম্বৰ প্ৰশ্ন, ভাৰতত মুদ্ৰাৰ প্ৰচলন কোনে কৰিছিল? উত্তৰটো হ'ব, ভাৰতত মুদ্ৰাৰ প্ৰচলন কৰিছিল আকবৰে। 4 নম্বৰ, কিমান চনত গুৱাহাটীত 33তম ৰাষ্ট্ৰীয় ক্ৰীড়া অনুষ্ঠিত হয়? উত্তৰটো হ'ব, 2007 চনত গুৱাহাটীত 33তম ৰাষ্ট্ৰীয় ক্ৰীড়া অনুষ্ঠিত হয়। 5 নম্বৰ প্ৰশ্ন, লক্ষ্মীনাথ বেজবৰুৱাই অসম সাহিত্য সভাৰ সভাপতি কেতিয়া নিৰ্বাচিত হৈছিল? সভাপতি হিচাপে কেতিয়া নিৰ্বাচিত হৈছিল? উত্তৰটো হ'ব, লক্ষ্মীনাথ বেজবৰুৱাই অসম সাহিত্য সভাৰ সভাপতি হিচাপে 1924 চনত নিৰ্বাচিত হৈছিলে। নেক্সট প্ৰশ্ন, 6 নম্বৰ, শ্বহীদ দিৱস কোন তাৰিখে পালন কৰা হয়? উত্তৰটো হ'ব, শ্বহীদ দিৱস পালন কৰা হয় 30 জানুৱাৰী তাৰিখে। 7 নম্বৰ প্ৰশ্ন, প্ৰথম অসমীয়া PhD ডিগ্ৰীধাৰী কোন আছিল? প্ৰথম অসমীয়া PhD ডিগ্ৰীধাৰী কোন আছিলে? উত্তৰটো হ'ব, প্ৰথম অসমীয়া PhD ডিগ্ৰীধাৰী হ'ল ডক্টৰ মঈদুল ইছলাম। 8 নম্বৰ, কোনখন জিলাৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা আছে? উত্তৰটো হ'ব, কাছাৰ জিলাৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা আছে। 9 নম্বৰ প্ৰশ্ন, পৃথিৱীৰ মুঠ মাটিকালিৰ কিমান শতাংশ স্থলভাগ ভাৰতে আগুৰি আছে? পৃথিৱীৰ যিমান মাটিকালি আছে তাৰ ভিতৰত কিমান শতাংশ স্থলভাগ, জলভাগৰ কথা কোৱা নাই, স্থলভাগৰ কথা কৈছে, কিমান শতাংশ স্থলভাগ ভাৰতে আগুৰি আছে? উত্তৰটো হ'ব, ভাৰতে কেৱল 2.4%হে স্থলভাগ আগুৰি আছে। 10 নম্বৰ, কংগ্ৰেছে কেতিয়া ভাৰত ত্যাগ আন্দোলন আৰম্ভ কৰিছিল? উত্তৰটো হ'ব, কংগ্ৰেছে 1942 চনত ভাৰত ত্যাগ আন্দোলন আৰম্ভ কৰিছিলে। 11 নম্বৰ প্ৰশ্ন, শেহতীয়াকৈ কোনখন ৰাজ্যৰ পাহাৰীয়া এলেকাত প্ৰথমবাৰৰ বাবে দুৰ্লভ প্ৰজাতিৰ গধা পুটুকী দেখা পোৱা গৈছে? উত্তৰটো হ'ব, নাগালেণ্ডৰ পাহাৰীয়া এলেকাত প্ৰথমবাৰৰ বাবে দুৰ্লভ প্ৰজাতিৰ গধা পুটুকী দেখা পোৱা গৈছে। 14 নম্বৰ প্ৰশ্ন, বিশ্ব জনসংখ্যা দিৱস কোন তাৰিখে পালন কৰা হয়? উত্তৰটো হ'ব, বিশ্ব জনসংখ্যা দিৱস পালন কৰা হয় 11 জুলাই তাৰিখে। তোমালোকে এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট নোটছ আৰু PDFবিলাক আমাৰ ফেচবুক আৰু টেলিগ্ৰাম গ্ৰুপত পাবা। লিংকবিলাক ডিছক্ৰিপশ্যনতে দিয়া আছে, তোমালোকে ফ'ল' কৰি ল'বা। 14 নম্বৰ প্ৰশ্ন, বিপ্লৱী কবি বুলি কাক জনা যায়? উত্তৰটো হ'ব, বিপ্লৱী কবি বুলি জনা যায় প্ৰসন্নলাল চৌধাৰীক। 15 নম্বৰ, শেহতীয়াকৈ কোনটো মহাকাশ সংস্থাই মহাকাশত বিশ্বৰ সকলোতকৈ শক্তিশালী টেলিস্কোপৰ স্থাপনা কৰিছে? উত্তৰটো হ'ব, শেহতীয়াকৈ নাছা নামৰ মহাকাশ সংস্থাই, আমেৰিকাস্থিত নাছাই মহাকাশত বিশ্বৰ সকলোতকৈ শক্তিশালী টেলিস্কোপৰ স্থাপনা কৰিছে। 16 নম্বৰ প্ৰশ্ন, গোবি মৰুভূমি কোন মহাদেশত অৱস্থিত? উত্তৰটো হ'ব, গোবি মৰুভূমি এছিয়া মহাদেশত অৱস্থিত। 17 নম্বৰ প্ৰশ্ন, শেহতীয়াকৈ ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনে কোনখন ৰাজ্যত নিৰাময় যোজনাৰ শুভাৰম্ভ কৰিছে? উত্তৰটো হ'ব, শেহতীয়াকৈ অসম ৰাজ্যৰ ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনে নিৰাময় যোজনা নামৰ আঁচনিৰ শুভাৰম্ভ কৰিছে। 18 নম্বৰ, অসমীয়া ভাষাৰ বিশিষ্ট স্বৰধ্বনি কেইটা? উত্তৰটো হ'ব, অসমীয়া ভাষাৰ বিশিষ্ট স্বৰধ্বনি হৈছে 8টা। 19 নম্বৰ, ভেৰজান বৰজান পদুমণি অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত? উত্তৰটো হ'ব, ভেৰজান বৰজান পদুমণি অভয়াৰণ্য অসমৰ তিনিচুকীয়া জিলাত অৱস্থিত। 20 নম্বৰ, শেহতীয়াকৈ LIC ডিভিজন ক'ত উদঘাটন কৰা হৈছে? উত্তৰটো হ'ব, মুম্বাইত উদঘাটন কৰা হৈছে। 21 নম্বৰ, ৰাভা দিৱস কোন তাৰিখে পালন কৰা হয়? উত্তৰটো হ'ব, 20 জুন তাৰিখে ৰাভা দিৱস পালন কৰা হয়, বিষ্ণু ৰাভা দিৱস পালন কৰা হয়। 22 নম্বৰ প্ৰশ্ন, গুণমালা পুথিৰ ৰচক কোন আছিল?
উত্তৰটো হ'ব গুণমালা পুথিখনৰ আৰু ৰচকজনৰ নাম হৈছে শংকৰদেৱ। নেক্সট 23 নম্বৰ প্ৰশ্ন, শেহতীয়াকৈ মণিপুৰক অসমৰ ৰাস্তাৰে ত্ৰিপুৰাৰ সৈতে সংযোগ কৰিবলৈ জনশতাব্দী এক্সপ্ৰেছ ট্ৰেইনৰ শুভাৰম্ভ কোনে কৰিছে? উত্তৰটো হ'ব শেহতীয়াকৈ মণিপুৰক অসমৰ ৰাস্তাৰে ত্ৰিপুৰাৰ সৈতে সংযোগ কৰিবলৈ জনশতাব্দী এক্সপ্ৰেছ ট্ৰেইনৰ শুভাৰম্ভ কৰিছে অশ্বিনী বৈষ্ণৱী নামৰ ব্যক্তিজনে। 24 নম্বৰ, ফাট বিহু অসমৰ ক'ত পালন কৰা হয়? উত্তৰটো হ'ব ফাট বিহু অসমৰ ঢকুৱাখানা জিলাত পালন কৰা হয়। 25 নম্বৰ, সৌৰজগতৰ ধুনীয়া গ্ৰহ কোনটো? আটাইতকৈ ধুনীয়া গ্ৰহ কোনটো বুলি কোনটোক কোৱা হয়? উত্তৰটো হ'ব সৌৰজগতৰ আটাইতকৈ ধুনীয়া গ্ৰহ হৈছে শনি গ্ৰহ। 26 নম্বৰ, ভাৰতীয় জনতা পাৰ্টি মানে বিজেপিৰ কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিলে? উত্তৰটো হ'ব ভাৰতীয় জনতা পাৰ্টি বা বিজেপিৰ প্ৰতিষ্ঠা হৈছিলে 1980 চনৰ 6 এপ্ৰিল তাৰিখে। 27 নম্বৰ, ভাৰতৰ প্ৰথম ডাকঘৰ কোন ঠাইত বনোৱা হৈছিল? উত্তৰটো হ'ব ভাৰতৰ প্ৰথম ডাকঘৰ কলিকতাত বনোৱা হৈছিলে। 28 নম্বৰ, আধুনিক অসমীয়া বিশ্বকোষ গ্ৰন্থখনৰ লিখক কোন? উত্তৰটো হ'ব আধুনিক অসমীয়া বিশ্বকোষ গ্ৰন্থখনৰ লিখক হৈছে পূজ্য হাজৰিকা। 29 নম্বৰ, অসম চুক্তি স্বাক্ষৰ কৰা কেতিয়া হৈছিল? উত্তৰটো হ'ব অসম চুক্তি স্বাক্ষৰ কৰা হৈছিলে 1985 চনৰ 15 আগষ্ট তাৰিখে। 30 নম্বৰ প্ৰশ্ন, অসমীয়া ভাষাৰ জন্ম আনুমানিক কিমান শতিকাত? কিমান শতিকাত অসমীয়া ভাষাৰ জন্ম হোৱা বুলি কোৱা হয়? উত্তৰটো হ'ব খ্ৰীষ্টীয় 10ম শতিকাত অসমীয়া ভাষাৰ জন্ম হোৱা বুলি অনুমান কৰা হয়। 31 নম্বৰ, ফৰেষ্ট মেন অফ ইণ্ডিয়া বা অৰণ্য মানৱ বুলি আমি কাক কওঁ বা অৰণ্য মানৱ বুলি আমি কাক জানো? উত্তৰটো হ'ব য়াদৱ পায়েঙক। য়াদৱ পায়েঙক ফৰেষ্ট মেন অফ ইণ্ডিয়া বা অৰণ্য মানৱ বুলি কোৱা হয়। 35 নম্বৰ প্ৰশ্ন, শেহতীয়াকৈ খেলো ইণ্ডিয়া ইউথ গেমছ 2023 চনৰ ক'ত আয়োজন কৰাৰ কথা ঘোষণা কৰা হৈছে? উত্তৰটো হ'ব খেলো ইণ্ডিয়া ইউথ গেমছ 2023 চনত মধ্যপ্ৰদেশত আয়োজন কৰাৰ কথা ঘোষণা কৰা হৈছে। 33 নম্বৰ, অসমৰ সৰ্বপ্ৰাচীন জনগোষ্ঠীটো কি আছিল? উত্তৰটো হ'ব অসমৰ সৰ্বপ্ৰাচীন জনগোষ্ঠীটো হৈছে অষ্টিক জনগোষ্ঠী। 34 নম্বৰ, নাবাৰ্ড গঠন কৰা কেতিয়া গঠন কৰা হৈছিলে? উত্তৰটো হ'ব নাবাৰ্ড গঠন কৰা হৈছিলে 1982 চনত। 35 নম্বৰ প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ দীঘল পুথিখনৰ নাম কি? উত্তৰটো হ'ব পৃথিৱীৰ আটাইতকৈ দীঘল পুথিখনৰ নাম হৈছে মহাভাৰত। 37 নম্বৰ প্ৰশ্ন, ভাৰতত কিমান বছৰৰ মূৰে মূৰে লোকপিয়ল হয়? উত্তৰটো হ'ব ভাৰতত 10 বছৰৰ মূৰে মূৰে লোকপিয়ল হয়। 37 নম্বৰ, আমাৰ লাওখোলাত কিমানডাল হাড় আছে? উত্তৰটো হ'ব আমাৰ লাওখোলাটোত 28ডাল হাড় আছে। 38 নম্বৰ, শেহতীয়াকৈ প্ৰায় 2.5 বছৰৰ পাছত কোনখন দেশে আমেৰিকাক পুনৰ আমৰ ৰপ্তানি কৰিব? উত্তৰটো হ'ব শেহতীয়াকৈ প্ৰায় 2.5 বছৰৰ পাছত ভাৰতে আমেৰিকাক পুনৰ আম ৰপ্তানি কৰিব। 39 নম্বৰ প্ৰশ্ন, মহাকাশলৈ যোৱা প্ৰথমজন ব্যক্তি কোন আছিল? উত্তৰটো হ'ব মহাকাশলৈ যোৱা প্ৰথমজন ব্যক্তি হৈছে ইউৰি গাগাৰিন। 40 নম্বৰ, পঞ্চতন্ত্ৰ কাৰ ৰচিত বা পঞ্চতন্ত্ৰ কোনে ৰচনা কৰিছিল? উত্তৰটো হ'ব পঞ্চতন্ত্ৰ বিষ্ণু শৰ্মাই ৰচনা কৰিছিল। 40 নম্বৰ, শেহতীয়াকৈ প্ৰৱাসী ভাৰতীয় দিৱস কেতিয়া পালন কৰা হয়? উত্তৰটো হ'ব শেহতীয়াকৈ 9 জানুৱাৰী তাৰিখে প্ৰৱাসী ভাৰতীয় দিৱস পালন কৰা হয়। 42 নম্বৰ, আন্তৰ্জাতিক জ্যোতিৰ্বিজ্ঞান বৰ্ষ কোন চনত উদযাপন কৰা হৈছিল? উত্তৰটো হ'ব আন্তৰ্জাতিক জ্যোতিৰ্বিজ্ঞান বৰ্ষ 2009 চনত উদযাপন কৰা হৈছিলে। 43 নম্বৰ, পঞ্চায়তী ৰাজ ব্যৱস্থাৰ বিষয়ে উল্লেখ কৰিছে? উত্তৰটো হ'ব পঞ্চায়তী ৰাজ ব্যৱস্থাৰ বিষয়ে 1 একাদেশ অনুসূচীত উল্লেখ কৰা আছে।
44 নম্বৰ, ভাৰতৰ প্ৰথম সেউজীয়া পৰ্ট কোনটো? উত্তৰটো হ'ব, ভাৰতৰ প্ৰথম সেউজীয়া পৰ্টটো হৈছে হান্দিয়া পৰ্ট, যদিও পশ্চিমবংগত অৱস্থিত। 45 নম্বৰ, জনতাৰ সেৱক গঠন কোনে কৰিছিল? উত্তৰটো হ'ব লালা লাজপত ৰায়ে। 46 নম্বৰ, হিমালয় পৰ্বতমালাৰ দৈৰ্ঘ্য কিমান? উত্তৰটো হ'ব হিমালয় পৰ্বতমালাৰ দৈৰ্ঘ্য হৈছে প্ৰায় 2400 কিলোমিটাৰ। 47 নম্বৰ, ভাৰতৰ নেপোলিয়ন বুলি কাক কোৱা হয়? উত্তৰটো হ'ব ভাৰতৰ নেপোলিয়ন বুলি সমুদ্ৰগুপ্তক কোৱা হয়। 48 নম্বৰ প্ৰশ্ন, বিশ্বৰ সৰ্ববৃহৎ বদ্বীপ কোনটো? উত্তৰটো হ'ব বিশ্বৰ সৰ্ববৃহৎ বদ্বীপটো হৈছে গংগা বদ্বীপ। 49 নম্বৰ, বাহ্যিক হিমালয়ৰ আন এটা আন নাম কি? উত্তৰটো হ'ব বাহ্যিক হিমালয়ৰ আন এটা নাম হৈছে শিৱালিক। 50 নম্বৰ প্ৰশ্ন, জিন্দাপীৰ বুলি কাক কোৱা হয়? উত্তৰটো হ'ব জিন্দাপীৰ বুলি ঔৰংগজেৱক কোৱা হয়। 51 নম্বৰ প্ৰশ্ন, কোন নদীৰ পাৰত তেহৰী প্ৰকল্প স্থাপন কৰা হৈছে? কোনখন নদীৰ পাৰত তেহৰী প্ৰকল্প স্থাপন কৰা হৈছে? উত্তৰটো হ'ব ভাগীৰথী নদীৰ পাৰত তেহৰী প্ৰকল্প স্থাপন কৰা হৈছে।